এই মুহূৰ্তত মই কামাখ্যা ৰেল ষ্টেচনত উপস্থিত আছোঁ আৰু ইতিমধ্যে এনকেডিবি দৰ্শকসকলক এই কথা আমি অৱগত কৰিছোঁ বিহাৰত যি ৰেল দুৰ্ঘটনা সংঘটিত হৈছিল ৰেল দুৰ্ঘটনাৰ সবিশেষ আমি এনকেডিবি দৰ্শকসকলক জনাইছোঁ আৰু ৰেল বিভাগৰ যিসকল উচ্চস্তৰীয় লোক মই তেখেতসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে নিশা 11 বজাত গুৱাহাটীৰ কামাখ্যাৰ যি ৰেল ষ্টেচন কামাখ্যা ৰেল ষ্টেচনত আহি ইতিমধ্যে সেই বিশেষ ৰেলখন আহি উপস্থিত হ'বই কালি নিশা 9:30 বজাত এই গোটেই ঘটনাটো বিহাৰত সংঘটিত হৈছিল মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ কালি নিশাৰ ভাগত যিটো ঘটনা সংঘটিত হৈছে আপুনি ইতিমধ্যে সেই কথা অৱগত কৰিছে বৰ্তমান সময়ত তেখেতসকল এখন বিশেষ ৰেলে আহি আছে তেখেতসকল কিমান সময়ত গুৱাহাটীত আহি উপস্থিত হ'ব আৰু কিমানজন আহি আছে কামাখ্যালৈকে আহি আহিছে আপোনাৰ আৰাউণ্ড 540 পেছেঞ্জাৰ এণ্ড আজি ৰাতি 11:00 বজাত কামাখ্যা ট্ৰেইনটো আহি পাব স্পেচিয়েল ট্ৰেইনটো যিসকল কালিৰ গুৱাহাটীৰ পৰা কিমান গৈছিলে সেই বিশেষ ট্ৰেইনখনত গুৱাহাটীৰ পৰা কিমান অসমৰ পৰা কিমান লোক আছে সেই ট্ৰেইনখনত অসম বাউণ্ড পেছেঞ্জাৰ 500 আছে 500 পেছেঞ্জাৰ অসম বাউণ্ড আছে আমাৰ কোকৰাঝাৰ টু কামাখ্যা যা ডিবৰ্ডিং ষ্টেচন হয় অসম বাউণ্ড 500 পেছেঞ্জাৰ আছে তাতে এজন লোক আপোনাৰ সন্ধানহীন বুলি কিবা খবৰ এটা ওলাইছে না না আমাৰতো যে চাওক কেজুৱেলিটি 4 হ'ল তো এতিয়ালৈকে কিন্তু আমাৰ কেজুৱেলিটি বা ইঞ্জুৰিত অসমৰ মানুহ ফিগাৰ আউট কৰা নাই লিষ্টটো যেতিয়া মানে তথাপিও আপডেট হৈ আছে আমি যেনেকৈ কথা পাতি আছোঁ আপডেট হৈ আছে আপডেট আহিলে আমি আপোনালোকক জনাই দিম ধৰক কিমান সময়ত পাবহি তেখেতসকল যিখন ট্ৰেইনে আহি আছে ৰেলে আজি ৰাতি 11:00 কিমানজন আহিছে সেই ট্ৰেইন ৰেলখনত দানাপুৰৰ পৰা পেছেঞ্জাৰ আহিছিলে উঠিছিলে ট্ৰেইনত 1000 অসম বাউণ্ড পেছেঞ্জাৰ আৰাউণ্ড 50-60% পেছেঞ্জাৰ অসম বাউণ্ড হয় নিশা 11:00 বজাত গুৱাহাটী পাই গুৱাহাটী পাই যাব যিসকল আপুনি ইতিমধ্যে কৈছে যে তেখেতসকলক থকা বা তেখেতসকলে ধৰক আপোনাৰ গুৱাহাটীৰ পৰা তেখেতসকলক নিজ নিজ গৃহলৈ আপোনালোকে নিয়াৰ ব্যৱস্থা কৰিব কেনেধৰণে ব্যৱস্থা কৰিব আমি মেইনলি ৰোড ট্ৰান্সপৰ্ট আমাৰ যিমান হয় বিকজ ৰাতি 11:00 বজাত আহি পাই আছে ইয়াতে নৰ্মেলি নাপায় তো আমি বাছেছ চাছেছ এৰেঞ্জ কৰি আছোঁ আমি যিমান লোকে পাৰোঁ আমি ডেষ্টিনেশ্যনলৈকে আমি সিহঁতক পচাই দিওঁ আপুনি এটা কথা ক'ব পাৰে আপুনি অফিচিয়েলি আপুনি যদি চায় তেনেহ'লে আপুনি ক'ব পাৰে যে অসমৰ কোনো লোক তাত আঘাতপ্ৰাপ্ত বা কোনো লোক হতাহতি এতিয়ালৈকে ইনফৰ্মেশ্যন যি লেটেষ্ট ইনফৰ্মেশ্যনত আমি এইটো পোৱা নাই বস্তুটো আমাৰ সকলো লোক সুকলমে একজেক্টলি আপুনি যদি চায় তেনেহ'লে কেনেকৈ গোটেই ঘটনাটো সংঘটিত হ'ল বা কিবা গম পাইছে এইটো এতিয়া ক'ব নোৱাৰিম আমি আমাৰ যেতিয়ালৈকে ইনভেষ্টিগেশ্যনটো কমপ্লিট নহয় আমি এই ডেটাটো আমি দিব নোৱাৰিম এতিয়া ক'ত পাইছেহি কিবা গম পাইছে নেকি ৰেলখন ৰেলটো এতিয়া আপোনাৰ বাৰণী চাগে সোমাই আছে এতিয়া ট্ৰেইন বাৰণী সোমাই আছে তো 11:00 বজাত হয়তো পোৱাৰ সময় নিশা 11:00 বজাত আমাৰ অসমত আহি পাব আপোনাৰ যিসকল ধৰক গোৱা সকলো গুৱাহাটীলৈ আহিব নে ধৰক আপোনাৰ বাকী যিসমূহ ষ্টেচন বঙাইগাঁও হওক বা যিসমূহ ষ্টেচন আছে তেখেতসকল তাত নামি দিব পাৰিব কোকৰাঝাৰ নিউ বঙাইগাঁও বৰপেটা ৰোড ৰঙীয়া এইকেইটা অইন ৰোড ষ্টেচনতো নামি আছে মানুহ পেছেঞ্জাৰ নামিব নামিব পাৰিব 100% কালি যিটো দুৰ্ঘটনা সংঘটিত হ'ল নিশা 9:30 বজাত তাৰপাছত আপোনাৰ ট্ৰেইনৰ কিবা বাতিল বা তেনেধৰণৰ কিবা সিদ্ধান্ত লৈছে ট্ৰেইন বাতিল হোৱা নাই ট্ৰেইন ডাইভাৰ্জন হৈছে এই যিকেইটা ট্ৰেইন আজি আৰম্ভ হৈ আছে ইয়াৰ পৰা জাৰ্ণিটো ষ্টাৰ্ট হ'ব এইকেইটা কেইটামান ট্ৰেইন আমাৰ নৰ্থ বাউণ্ড ট্ৰেইন ডাইভাৰ্জন হৈছে সকলো ঠিকে থাকে সকলো ঠিকে থাকে আছে মই কৈছোঁ যে ইতিমধ্যে ৰেলৱে ফালৰ পৰা সেই মন্তব্য প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা পোৱা গৈছে তেওঁলোকে কৈছে যে 4 লোকে বৰ্তমান সময়ত তেখেতসকলে মৃত্যুক আঁকোৱালি লৈছে আৰু নিশাৰ ভাগত কালিৰ দিনটো যিটো গোটেই ঘটনাটো সংঘটিত হৈছিল ঘটনা সংঘটিত হোৱাৰ পাছতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও ইয়াৰ ওপৰত সকলোকে এটা তেওঁ তৎকালীনভাৱে ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছিল সমান্তৰালকৈ সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত যদি আমি কওঁ অসমৰ কোনো লোক হতাহতি হোৱা নাই কিছু সময় আগত খবৰ ওলাইছিল যে অসমৰ এজন লোক তেওঁ সন্ধান পোৱা নাছিল আৰু বৰ্তমান সময়ত তেখেতৰ সন্ধান পাইছে আৰু সন্ধান পাই তেখেতো সেই এখন বিশেষ ৰেলত এই মুহূৰ্তত আহি আছে নিশা 11:00 বজাত হয়তো গুৱাহাটীৰ যি কামাখ্যা ৰেলৱে ষ্টেচন সেই কামাখ্যা ৰেলৱে ষ্টেচনত আহি উপস্থিত হ'বহি আৰু সেই কথাটোৱেই এই মুহূৰ্তত এনকেটিভি দৰ্শকসকলৰ যি আমাৰ কেমেৰাৰ সন্মুখত সেই কথা মন্তব্য কৰিছে ৰেলৱে বিভাগৰ ফালৰ পৰা